তিনিদিনীয়া ভ্রমণসূচীৰে উত্তৰ পূৰ্বাঞ্চলত আছে দেশৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। 20 জানুৱাৰী শনিবাৰে গুৱাহাটীত কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব দেশৰ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ আগমনক কেন্দ্ৰ কৰি গুৱাহাটীত বিশেষ পথ নিৰ্দেশনা জাৰি কৰা হৈছে। গুৱাহাটীলৈ গৃহমন্ত্ৰী অমিত শ্বাহ, গৃহমন্ত্ৰীৰ আগমনৰ বাবে বিশেষ পথ নিৰ্দেশনা। 20 জানুৱাৰীৰ বাবে মহানগৰীৰ পথ নিৰ্দেশনা জাৰি কৰা হৈছে। 20 জানুৱাৰী শনিবাৰে কোন পথেৰে কেনেদৰে যাব আপুনি? দিনৰ 12 বজাৰ পৰা সন্ধিয়া 7 বজালৈ বিশেষ পথ নিৰ্দেশনা। মহানগৰীৰ প্ৰায়কেইটা পথতে লঘু গুৰু সকলো বাণিজ্যিক বাহনৰ প্ৰৱেশ নিষিদ্ধ। জি এছ ৰোড, পাঞ্জাবাৰী ৰোড, বি বৰুৱা ৰোড, জি এন বি ৰোড, এম জি ৰোড, এ টি ৰোডত বাণিজ্যিক বাহনৰ প্ৰৱেশত নিষেধ। এ এছ টি চি বাছ, চিটি বাছৰ ক্ষেত্ৰতো বাধ্যবাধকতা। জি এছ ৰোড, পাঞ্জাবাৰী, বি বৰুৱা ৰোড, জি এন বি ৰোড, এম জি ৰোড আৰু এ টি ৰোডৰ চিটি বাছত বাধ্যবাধকতা। নিয়ন্ত্ৰণ কৰা হ'ব দুপৰীয়া 12 বজাৰ পৰা সন্ধিয়া 7 বজালৈ। ঠিক তেনেদৰে আটাইকেইটা পথতেই ই ৰিক্সা, ঠেলা, অটোৰিক্সা নিষিদ্ধ। ইফালে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ক্ষেত্ৰতো বিশেষ পথ নিৰ্দেশনা জাৰি কৰা হৈছে। 2 বজাত গুৱাহাটীত উপস্থিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু 2 বজাত সৰু সজাইত এক বিশেষ অনুষ্ঠানত অংশগ্ৰহণ কৰিব। অসম আৰক্ষীৰ দীক্ষান্ত সমাৰোহত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আৰু সেই মৰ্মে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথতো বিশেষ পথ নিৰ্দেশনা জাৰি। 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সকলো বাণিজ্যিক সামগ্ৰী কঢ়িয়াই নিয়া বাহন নিষিদ্ধ। দুপৰীয়া 12 বজাৰ পৰা সন্ধিয়া 7 বজালৈ এই বাধা নিষেধ। ইফালে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সকলো বাণিজ্যিক সামগ্ৰী কঢ়িয়াই নিয়া বাহন নিষিদ্ধ। সন্ধিয়া 4 বজাৰ পৰা নিশা 8 বজালৈ প্ৰযোজ্য হ'ব এই নিৰ্দেশনা। অৱশ্যে জৰুৰীকালীন বাহনৰ বাবে শিথিল হ'ব নিষেধাজ্ঞা। চলিব স্কুল বাছ, এম্বুলেন্স, অগ্নি নিৰ্বাপক বাহিনী আৰু অন্যান্য জৰুৰী সেৱাৰ বাহন। সৰু সজাইৰ অনুষ্ঠানৰ পাছতে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে পাণবজাৰত নৱনিৰ্মিত উদ্যান মুকলি কৰিব। 34 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা পাণবজাৰ উদ্যান মুকলি কৰিব দেশৰ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে।